সাংসদ গৌরব গগৈর জন্মদিন উপলক্ষে বটদ্রবা সমষ্টির বিভিন্ন প্রান্ত গছপুলি রোপণ লৈ অনা হয়েছে এনি টাইম 24 দর্শকৰ বাবে এটা বিশেষ বাতৰি। কলিয়াবৰ লোকসভা সমষ্টির সাংসদ গৌরব গগৈর জন্মদিন উপলক্ষে আজি বটদ্রবা সমষ্টির বিভিন্ন প্রান্ত গছপুলি রোপণ করা হয়। নগাঁও জেলা এনএসইউএর উদ্যোগত বটদ্রবা সমষ্টি এনএসইউএর সহযোগত সাংসদ গৌরব গগৈর জন্মদিন উপলক্ষে পুৱা বটদ্রবা থান আৰু বটদ্রবা শান্তি থানৰ পাৰত অৱস্থিত সতীৰাধিকা স্মৃতি ক্ষেত্ৰত এই কাৰ্যসূচী আৰম্ভ কৰি পৰৱৰ্তী সময়ত বটদ্রবা সমষ্টিৰ বিভিন্ন অঞ্চলৰ ৰাজহুৱা অনুষ্ঠানত শতাধিক গছপুলি ৰোপণ আৰু মাস্ক বিতৰণ কৰা হয়। উক্ত কাৰ্যসূচীত নগাঁও জিলা এনএসইউএৰ প্ৰাক্তন সম্পাদক আকাশ হাজৰিকা, শামীম আলম চৌধুৰী, মিজু বৰা, হেমন্ত বৰাকে প্ৰমুখ কৰি কেইবাগৰাকী কংগ্ৰেছ কৰ্মীয়ে অংশগ্ৰহণ কৰে। কলিয়াবৰ লোকসভাৰ সমষ্টিৰ সন্মানীয় সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া আজি জন্মদিন উপলক্ষে আজি আমি নগাঁও জিলা এন এছ ৱাই তথা বটদ্রবা এন এছ ৱাই কৰ্মীসকলৰ লগত মিলি আজি আমি বৃক্ষ ৰোপণ কৰা এটা কাৰ্যসূচী হাতত লৈছোঁ। পোনপ্ৰথমে আমি বটদ্রবা থানৰ পৰা আমি আৰম্ভ কৰিছোঁ বৃক্ষৰোপণ কাৰ্যসূচী আৰু ইয়াৰ পিছত আমি যাম সতীয়াদিকা মন্দিৰ। তাত কৰি পেলাই আমি লাহে লাহে আমি হেৰি কমেও আজি 50 জোপা গছ আমি বটদ্রবা সমষ্টিত লগাম বুলি আমি এটা মনত আজি বান্ধি ৰাখিছোঁ। আৰু লগতে আমি গৌৰৱ গগৈ ডাঙৰীয়া জন্মদিনৰ আমি গছপুলি লগাই এইটোকে বাৰ্তা দিব বিচাৰিছোঁ যে আমি আজিৰ পৰা গোটেই আমাৰ অসমখন যাতে আমি সেউজীকৰণ কৰিব পাৰোঁ তাৰ বাবে আমি আজিৰ পৰা প্ৰচেষ্টা চলাম। বটদ্রবাৰ পৰা ৰঞ্জিতী বৰুৱাৰ ৰিপৰ্ট এনিটাইম 24।